বিশ্বনাথ জিলাত বর্তমানলৈকে 9 জন আক্রান্ত হৈছে। তাৰে গহপুৰ ব্লক পিএইচচিৰ 5 জন, বিহালী ব্লক পিএইচচিৰ 1 জন আৰু বিশ্বনাথ ব্লক পিএইচচিৰ 3 জন। বেছিভাগ শিশুৱেই আৰু বয়সস্থ এতিয়ালৈকে 2 জনহে হৈছে, বেছিভাগ শিশু আক্রান্ত হৈছে। আৰু তাৰ ভিতৰত আমাৰ 9 জনৰ ভিতৰত বিশ্বনাথ চাৰিআলি ব্লক পিএইচচিৰ আণ্ডাৰৰ 1 জন, 1 জনৰ মৃত্যু হৈছে। আৰু আমি এৱাৰনেছ কৰি আছোঁ। একচুৱেলি আমাৰ বিশ্বনাথ ডিষ্ট্ৰিক্টখন হৈছে কি, জাপানীজ এনকেফেলাইটিছৰ মানে এনেমিক ডিষ্ট্ৰিক্ট। প্ৰত্যেক বছৰেই আমাৰ ডিষ্ট্ৰিক্টত জাপানীজ এনকেফেলাইটিছ বেমাৰ হয়েই। সেইকাৰণে আমি এপ্ৰিল মাহৰ পৰাই এৱাৰনেছ মিটিংবোৰ পাতিছোঁ প্ৰত্যেক ঠাইতেই, মানুহখিনিক সজাগ সচেতন কৰি আছোঁ। আৰু তাৰোপৰি আমাৰ যিবিলাক আঁঠুৱা, সেই আঁঠুৱাখিনি ঔষধীকৰণ কৰা হৈছে। আৰু য'ত আমি এতিয়া জাপানীজ এনকেফেলাইটিছ কেছ পাইছোঁ তাত আমি ফগিঙৰ ব্যৱস্থা কৰিছোঁ। গহপুৰত মাত্ৰ এতিয়ালৈকে 5 জনৰ একাউণ্ট হৈছে, তাৰে 3 জন ঘৰত আছে বৰ্তমান আৰু 2 জন চিকিৎসাধীন হৈ আছে। এটি শিশু আছে গুৱাহাটীৰ জি এম চিএইচত আৰু এটি টি এম চিত আছে। আমাৰ 5 জনৰ ভিতৰত আটাইকেইটাই শিশু, শিশু আটাইকেইজনে শিশু। আমি তাত যিটো অঞ্চলত সেই জাপানী এনকেফেলাইটিছ হৈছে তাত আমি সজাগতামূলক সভাসমূহ পাতি আছোঁ, আগতেই পাতিছোঁ। আমি এপ্ৰিল মাহৰ পৰা আমি ষ্টাৰ্ট দিছিলোঁ। তাৰপৰা তাৰ লগতে আমি আঁঠুৱা শুদ্ধিকৰণ কৰি আছিলোঁ, আঁঠুৱা শুদ্ধিকৰণ কৰিছোঁ আৰু ফগিঙৰ ব্যৱস্থা আমি সকলোবিলাক এৰিয়াতে কৰি আছোঁ।